নৰবাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজিৰ দিনটোলৈ। মই আজি এয়া শুই উঠিছোঁহে, আজি অকণমান দেৰি হ'ল ৰাতি। আজি বৰষুণ দিলে, আমাৰ ধানখিনি যিখিনি ধান যে শুকাইছিলোঁ ৰাতি বাহিৰতে থৈ দিলোঁ, তাৰপৰা বৰষুণ দিছে আৰু গম নাপাওঁ। তাৰপৰা এজনে সেই উঠা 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 বোলে, বোলো কি হ'ল, বৰষুণ দিছে। সেই ৰাতিয়ে উঠি পিনি আকৌ ধানখিনি ভিতৰলৈ টানিবলগীয়া হৈছে, বাহিৰত চোতালতে থৈছিলোঁ। বোলো ক'তনো বৰষুণ দিব, ইমান গৰমত এইকেইদিন বৰষুণ চৰষুণ নাই। আৰু সেই ধান ইফালৰ পৰা সিফালে নিদৰে ৰাতিত মানে টোপনি আহি হ'ল। আৰু এতিয়া উঠো, বতৰো ভাল কৰিলে, বৰষুণো দিলে, অকণমান উঠা দেৰিয়ে হ'ল আজি। আৰু এতিয়া মই সেই চাহ অকণমান খাবলৈ লৈছোঁ আৰু। আজি দিনটো আপোনালোকে চাই যাব কি কৰোঁ। মনে মনে দেই, কথা নক'ব, মনে মনে গ'ল নেকি, ক'ত লাগিব। এইধৰণে মানে বৰ ডাঙৰ গৈ মাছ এটা ওলাই আছিলে, সেইটোকে ধৰিবলৈ ব্যৱস্থা কৰিছিলে। নাই নোৱাৰিলে ক'ত লৈছিলোঁ, অকণমান শুকুটি অকণমান মই এখন থৈ দিয়ক, দুসাঁজ হ'ব। আমাৰ ওচৰৰ পৰা এঘৰৰ পৰা দিছিলে, নামটো নকওঁ, আকৌ কৈ দিলে তেওঁলোকৰ ঘৰত গোটেই মানুহৰ লাইন লাগিব নাই। শুকুটি কাঘৰ পৰা দিছোঁ, এয়া শুকুটিকে। এইফালে মই দাইলটো পাতি দিছোঁ, ইয়াতে দাইল আলু, অঁ আলু নাই দে, দাইল বন্ধাকবি দুইধৰণে ভৰাই থৈ দিওঁ আৰু হৈ থাকিব। এয়া পিঁয়াজ, এইফালে মিঠাতেল গৰম হৈছে, পিঁয়াজ দি দিছোঁ। এয়া ভাতটো পাতি দিছোঁ, দিছিলোঁ আলু আছিলে ভাতত দিয়া। এইফালে নেমু এপিচ এপিচ লৈ লওঁ, আৰু এইফালে শুকুটি, এইফালে পিঁয়াজ নিমখ দি দিছোঁ, এইফালে পিটিকিবলৈ কৈছোঁ, আৰু এয়া বন্ধাকবি দাইল, এয়া ভাত। এয়া পিটিকা ভাত আৰু, দেখিছেনে একদম সুদা ভাত আজি আৰু দেই। এইভাগে খাওঁ আৰু ভাতকেইটা। এইফালে আহিছোঁ আমি, হেৰি কি বুলি কয়, এঠাইলৈ আহিছোঁ আৰু, গম পাইছেনে। আমি যদি নাহোঁ নহয়, আমি তেতিয়া ভাত, আমাৰ ভাত মৰিব, সেইকাৰণে আমি ভাতটো খাবলৈ মানে পাব লাগিব ন, সেইকাৰণে আহিছোঁ। ভাতটো এতিয়া মাহে মাহে পাম আৰু, আজি যদি আহোঁ আৰু নাহিলে নাপাম আৰু, আমি দুইজনী সেইকাৰণে আহি আছোঁ, হয়নে নহয়? হয় হয়। এইফালেও আহিছে আমাৰ ৰূপা, মই আৰু মই, আমি দুইজনী গৈ আছোঁ খোজকাঢ়ি খোজকাঢ়ি। বহুদিনৰ পৰা আহিম আহিমকৈ মানে আহিবই পোৱা নাই, হেৰি কি বুলি কয়, ৰ'দটো কাৰণে। আজি ৰ'দটো তেনেকৈ বেছিকৈ নাই, বতৰটো অকণমান ঠাণ্ডা, সেইকাৰণে বোলো যাওঁ ব'ল বোলো দুইজনী। এতিয়াহে পিছবেলা 4:30 হ'ল, এতিয়া খোজকাঢ়ি খোজকাঢ়ি আহি আছোঁ আৰু আপোনালোকক। এইফালে কিহৰ দিয়ে, মই আজিলৈকে মাংস কিনি পোৱা নাই, আপুনি কোনডোখৰ ভাল হৈ থ'ব দিয়ক। আজি প্ৰথম কিনিছোঁ মাংস, যিডোখৰ ভাল হৈ থ'ব দিয়ক। এইফালে এখন নতুন দোকান হয়, হয় নাই? এইফালে মাংস কিনিবলৈ আহিছোঁ আজি দোকানলৈ, এইখন আমাৰ এই আইতিয়াখনৰ ওচৰতে। হেৰি অকণমান দি দিব, সেই লিভাৰ অকণমান দি দিব, ব্ৰইলাৰ চাফা কৰি আছে, পুহেও ইয়াত, এইফালে চাফাও কৰি দিয়ে, এইফালে কাটিও দিয়ে। এইফালে আছোঁ, আহিছিলোঁ বেলেগ এফালে,
কিন্তু এতিয়া গলো বেলেগ এফালে, এতিয়া আহিছোঁ অকণমান বোলো দেৰি থাকিম, কিন্তু আৰু কি কৰিব, সেই জ্বলি আহিছিলোঁ তাত মানুহ নাপালোৱে, সেইকাৰণে বৌলক বোলো মাংস অকণমানকে লৈ আহোঁগৈ বোলো। আৰু মাংসও আজি প্ৰথম কিনিছোঁ মই, তেনেকৈ মাংস চাংস মই নিকিনো, আমাৰ ৰাইজে কিনি আনে মাংস চাংস, আৰু এয়া কিনি মেলি আনিছোঁ আৰু গধূলিকৈ ভাতসাজ খাবৰ কাৰণে। দিনতে খাম বুলি ভাবিছিলোঁ, দিনতে উঠোঁতে দেৰি হ'লে এখন ক'ত মাংস চাংস বনাই থাকিবলৈ সময় হ'ব, আৰু গৈ আছোঁ আৰু। এইকেইখন আকৌ স্কুলকেইখন আমাৰ ফিল্ডৰ ওচৰ এডোখৰ পালোহি, এইফালে এইখন ফিল্ড দেখিছে নে কি ডাঙৰ ফিল্ড, এইখন এইখন ডাঙৰ ফিল্ড। এই সেইদিনা কি হ'ল, আন্ধাৰ হ'ল কাৰণে নোলালে, এইবোৰ ঢেকীয়া দেখিছে নহয় এইফালে, ঢেকীয়া শাক বুটলিছোঁ ঢেকীয়া, চাওঁ কোনখিনি লাও পানী, বাপৰে এয়া লাও পানী এক ভৰ্তিকে নিছে মানুহজনী, কেই কেজি নিছে, 5 কেজি, মলমলাই গৈছে সাঁজৰ পানী, সাঁজ নিছে এফালে একখিনি লাও পানী, ঢেকীয়া নাইয়ে দেখোন বুটলি বোলে, এইকেইডালে পালোঁ সঁজ, আইঔ এইকেইডালে এইকেইডাল ঢেকীয়া, আইঔ কৃষ্ণ, নাই ঢেকীয়া নাইকিয়া হ'ল, মানুহে বুটলি শেষ কৰিলে ঢেকীয়া নাই এফালে, ঢেকীয়া আগতে আহিলে ধৰতে ঢেকীয়া বুটলোঁ, নাই এইকেইডালে পাইছোঁ ঢেকীয়া অকল, আহিবা ঢেকীয়াডাল নাই, বুটলি বুটলি শেষ কৰিলে আৰু মানুহে, নাই মাংস, পিঁয়াজ, নিমখ, হালধি, মছলা চব এনেকৈ মেৰিনেট কৰি কমচে কম 2 ঘণ্টা থৈ দিছোঁ। এইফালে কেৰাহী পাতি দিছোঁ এতিয়া মই, এইফালে প্ৰথমতে মই আলুখিনি ফ্ৰাই কৰি ল'ম, প্ৰথমতে আলুখিনি ফ্ৰাই কৰি ল'ম, ফ্ৰাই কৰি দিওঁ এতিয়া, চব দি থৈ আছে আৰু, সিজিছে আৰু এতিয়া অলপ গৰম পানী দি দিওঁ, মাংস অকণমান জোল কৰোঁ আৰু, দাইল নবনাওঁ, দাইল আছেই দি নবাওঁ খাওঁ বুলি ক'লে, এয়া হৈছেগৈ আৰু মাংস আজি, মানে কি আৰু আজি দেওবাৰ, দেওবাৰ দিনটো মাছ মাংস অকণমান খাই পিনি ভাল লাগে, আৰু দিনত খাম বুলি বোলো আজি দিনত নাখাওঁ, আজি গধূলিয়ে খাওঁ, সদায় দিনতে মাংস খাওঁ, আৰু সেইকাৰণে আজি গধূলি দেওবাৰ বোলো, আজি ভাত খাম বুলি ভাবিছোঁ, আনকালে গধূলি সদায়তো ৰুটিয়ে খাওঁ, আজি ভাতকে খাওঁ বোলো, কিমাননো সদায় সদায় ৰুটি খাই থাকিম, আৰু ইমান আৰু শ্লিম ফিগাৰ হয়নো কি কৰিম এতিয়া, হয় ন কওকচোন বাৰু, এতিয়ানো কোনে চাব আমাক এই বোৱাৰী মানুহজনীক, সেইকাৰণে ভাতকে খাওঁ আৰু, চেহেৰা ধুনীয়াকৈও লাভ নাই এতিয়া, বেছি ধুনীয়া হ'লেও বেয়া, মানুহ অকণমান বেয়াও হ'ব লাগে, এয়া বনাইছোঁ এতিয়া, আজি ভাতকে খাম, শকত হ'লেও উপায় নাই আৰু, শকত হোৱাৰ কাৰণে মানে বহুত চিন্তা কৰিছোঁ নহয়, বেছি শকত হ'লেও দিগদাৰ, ক্ষীণ হ'লেও দিগদাৰ, এই শকতৰ কাৰণে আৰু মৰিছোঁ আৰু, এয়া হৈ গ'ল দেখিছেনে, ভাতটো বাৰু আৰু খাবলৈ, ভাত আৰু খাই লওঁ ভাতকেইটা, মাংস কালাৰটো আজি মোৰ নিজৰে পচন্দ হৈছে, বৰ ধুনীয়া কালাৰ উঠিছে, ভাতকেইটা খাই লওঁ, আপোনালোকে মোৰ ভিডিঅ'বোৰ ভাল পালে চেনেলটো ছাবস্ক্ৰাইব কৰিব দেই, আৰু লাইক চাইকো কৰি দিব আৰু, মই নহ'লে ভিডিঅ' বনাবলৈ বাদ দিম আৰু, বাই বাই, গুড নাইট, কাইলৈ লগ পাম আপোনালোকৰ অন্য এটা ব্লগত, মই ভাতটো খাই লওঁ।